বন্ধুসকল অনলাইন গণিত সমাধান চেনেলটোলৈ সকলোকে স্বাগতম জনাই মই আজি আৰম্ভ কৰিব লৈছোঁ দুই হাজাৰ একৈছ চনত একত্ৰিছ অক্টোবৰত হৈ যোৱা এল পি টেড প্ৰশ্ন কাকতখনৰ পৰা মেথমেটিক্সৰ আমি পোন্ধৰটা প্ৰশ্ন আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে অতি ধুনীয়াকৈ আলোচনা কৰাৰ কাৰণে আমি চেষ্টা কৰিম তেনেহ'লে বন্ধুসকল চাই লওঁ মোৰ আজিৰ প্ৰথম প্ৰশ্নটো কি আছিলে যদি এক্স ইকুৱেল নাইন প্লাছ ফ'ৰ ৰুট ফাইভ হয় তেন্তে ইয়াত কোৱা হৈছে ৰুট এক্স মাইনাছ ওৱান বাই ৰুট এক্সৰ মান কিমান হ'ব অপশ্যন এ দিয়া আছিলে ফ'ৰ অপশ্যন বি বিত দিয়া আছিলে ফ'ৰ ৰুট ফাইভ অপশ্যন চিত দিয়া আছিলে ফ'ৰ ৰুট থ্ৰী অপশ্যন ডিত দি আছিলে ফ'ৰ হাফ এই প্ৰশ্নটি অলপ জটিল আছিলে তে যিয়ে নহওক আমাক ইয়াতে প্ৰথমতে মানটো দি আছে এক্সৰ ভেলুটো দিয়া আছে এক্স ইকুৱেল নাইন প্লাছ ফ'ৰ ৰুট ফাইভ এতিয়া আমি এটা কাম কৰোঁ ইয়াৰ পৰা আমি যদি ওৱান ইয়াতে হৰ ওৱান বুলি ধৰি লওঁ ইয়াতো হৰ ওৱান বুলি ধৰি লওঁ তেনেহ'লে দ ফালে যদি আমি ওলোটাই দিওঁ তেনেহ'লে এইটো হ'ব ওৱান বাই এক্স ঠিক ইয়াতো যদি ওলটাই দিওঁ তেনেহ'লে ইয়াত হ'ব ওৱান বাই নাইন প্লাছ ফ'ৰ ৰুট ফাইভ এতিয়া আমি এটা কাম কৰি দিওঁ এইটো যিহেতু হৰ আৰু অপৰটো যিহেতু লফ আমি এইটো এটা কাম কৰিম হৰৰ পৰিময়াকৰণ কৰিম হৰৰ পৰিমাকৰণৰ এটা নিয়ম আছে যে ইয়াত যদি প্লাছ থাকে তেনেহ'লে তাৰ বিপৰীত মাইনাছ লিখিব লাগে ঠিক ইয়াত মাইনাছ থাকিলে তাৰ বিপৰীতে প্লাছ লিখিব লাগে এতিয়া যিহেতু প্লাছ আছে গতিকে নাইন ইয়াত প্লাছ ফ'ৰ ৰুট ফাইভ এইটো ঠিকে লিখিলোঁ এতিয়া ইয়াৰ বিপৰীত এটা কাম কৰিলোঁ আমি নাইন মাইনাছ ফ'ৰ ৰুট ফাইভ ইয়াত নাইন মাইনাছ ফ'ৰ ৰুট ফাইভ লিখিলোঁ এইটো একেই সংখ্যা আকৌ এটা ওপৰতো লিখিব লাগিব এনেকৈ নাইন মাইনাছ ফ'ৰ ৰুট ফাইভ এতিয়া আমি যদি এইটো আৰু এইটো কেঞ্চেল কৰি দিওঁ তেনেহ'লে ঘূৰি আগৰটোৱে থাকিব অৰ্থাৎ ইয়াৰ পৰা আমাৰ এটা লাভ হ'ল কোনটো যে যিহেতু তলত দেখা যায় হৰ এটা ফৰ্মুলাত পৰিছে সেই ফৰ্মুলাটো হ'ল এ প্লাছ বি ইন্টু এ মাইনাছ বি এতিয়া যদি লিখোঁ তেনেহ'লে এ প্লাছ বি ইন্ এ মাইনাছ বি ইকুৱেল আমি জানো এ স্কুৱাৰ মাইনাছ বি স্কুৱাৰ অৰ্থাৎ এ মানে নাইন স্কুৱাৰ মাইনাছ বি মানে ইয়াত আছে ফ'ৰ ৰুট ফাইভ গতিকে এইটো স্কুৱাৰ কৰিলোঁ এতিয়া ওৱানেৰে যদি গুণ কৰি দিওঁ তেনেহ'লে এইটো নাইন মাইনাছ ফ'ৰ ৰুট ফাইভে হ'ব এইটো এতিয়া আমি তলত যদি এটা কাম কৰোঁ নাইন স্কোৱাৰ মানে নাইন পুৰণ নাইন অৰ্থাৎ ন ন গুণ ইয়াত হ'ব একাহি ইয়াত হ'ব মাইনাছ ফ'ৰ স্কোৰ মানে ফ'ৰৰ ওপৰত স্কোৱাৰ আছে আকৌ ৰুট ফাইভৰ ওপৰত স্কুৱাৰ আছে ফ'ৰৰ ওপৰত স্কোৱাৰ থাকিলে চাৰি চাৰি গুণ হ'ল্ল' হ'ব আৰু ৰুট আৰু এস্কোৱাৰ কেঞ্চেল কৰি ইয়াত থাকিব ফাইভ অৰ্থাৎ হ'ল্লৰ লগত ফাইভ গুণ থাকিব পাঁচ হ'লং যদি গুণ কৰি দিওঁ তেনেহ'লে ইয়াত হ'ব এইট্টি আৰু ওপৰত থাকিল নাইন মাইনাছ ফ'ৰ ৰুট ফাইভ এতিয়া আমি যদি এটা কাম কৰোঁ এইট্টি ওৱানৰ পৰা যদি এইট্টি মাইনাছ কৰি দিওঁ তেনেহ'লে হ'ব ইয়াত ওৱান আকৌ ওপৰত আছে নাইন মাইনাছ ফ'ৰ ৰুট ফাইভ এতিয়া তলত হৰ যিহেতু ওৱান আছে ওৱান টু নিলিখিলেও হয় সেইকাৰণে এইটো হ'ব নাইন মাইনাছ ফ'ৰ ৰুট ফাইভ অৰ্থাৎ এক্সৰ ভেলুটো দিয়া আছিলে নাইন প্লাছ ফ'ৰ ৰুট ফাইভ কিন্তু ওৱান বাই এক্সৰ ভেলুটো আমি পাই গ'লোঁ নাইন মাইনাছ ফ'ৰ ৰুট ফাইভ এতিয়া বন্ধুসকল আমি এটা বস্তু জানো ইয়াতে ফৰ্মুলা এটা জানো সকলোৱে যে এ মাইনাছ বি হল স্কোৱাৰ থাকিলে সমান কি লিখা যায় এ স্কোৱাৰ মাইনাছ টয় চি বি প্লাছ বি স্কোৱাৰ লিখা যায় যিহেতু আমাৰ ইয়াত ৰুট এক্স মাইনাছ ওৱান বাই ৰুট এক্স আছিলে সেইকাৰণে এইটো দি পেলাই আমি এ মাই এ মাইনাছ বি হল স্কোৱাৰ ফৰ্মুলাটো আমি ব্যৱহাৰ কৰিছোঁ এতিয়া বাওঁফালে যিখিনি আছে ঠিকে ৰাখিলোঁ এতিয়া সফালে আমি যদি এইটো ৰুট আৰু স্কেয়াৰ কেনচেল কৰি দিওঁ এক্স থাকিল মাইনাছ ইয়াত ৰুট এক্স ওৱান বাই ৰুট এক্স আছে যিহেতু ৰুট এক্স ৰুট এক্স কেঞ্চেল কল ইয়াত থাকিলে টু প্লাছ এইটো প্লাছ ঠিকে ৰাখিলোঁ ওৱান স্কোৱাৰ মানে ওৱান হ'ব আৰু ৰুট আৰু স্কুৱাৰ কেঞ্চেল যাব গতিকে ইয়াত থাকিব ওৱান বাই এক্স অৰ্থাৎ ইয়াৰ বাওঁফালে এইখিনি ঠিকে ৰাখি গ'লোঁ ইয়াত যদি আমি এটা কাম কৰোঁ এক্স এইটো যিহেতু এক্স আছে এতিয়া এক্সৰ ভেলুটো আমাৰ আগতে দি আছে নাইন প্লাছ ফ'ৰ ৰুট ফাইভ ইয়াত বহাই দিলোঁ নাইন প্লাছ ফ'ৰ ৰুট ফাইভ মাইনাছ টু আছে ইয়াত মাইনাছ টু লিখিলোঁ প্লাছ আছে ইয়াত প্লাছ দিলোঁ ওৱান বাই এক্সৰ ভেলুটো আমি ইয়াত পাই গৈছোঁ নাইন মাইনাছ ফ'ৰ ৰুট ফাইভ গতিকে প্লাছ ইয়াৰ ওৱানটো বহাই দিলোঁ নাইন মাইনাছ ফ'ৰ ৰুট ফাইভ এতিয়া দেখা যায় প্লাছ ফ'ৰ ৰুট ফাইভ আৰু ইয়াত আছে মাইনাছ ফ'ৰ ৰুট ফাইভ গতিকে এইটো আৰু এইটো কেঞ্চেল কৰিলোঁ কেনচেল কৰাৰ পিছত ইয়াত থাকিল ন মাইনাছ টু প্লাছ নাইন অৰ্থাৎ ন আৰু ন যোগ কৰিলে এইটিন হ'ব আৰু মাইনাছ টু থাকিল এতিয়া বাওঁফালে এইখিনি ঠিকে ৰাখিলোঁ ইয়াত এইটিনৰ পৰা আমি টু বিয়োগ কৰিলে ষোল্ল হ'ব বাওফালে ঠিকে ৰাখিছোঁ এতিয়া ইয়াত বাওঁফালে যিহেতু ৰুট এক্স মাইনাছ ওৱান বাই ৰুট এক্স হ'ল স্কুৱেৰ আছে ইকুৱেল কি আছে ইয়াত গতিকে ফ'ৰ স্কুৱাৰ কৰিলোঁ বা অফালে স্কোৱাৰ থকাৰ কাৰণে সফালেও আমি স্কুৱাৰ কৰিলোঁ এতিয়া যদি আমি কওঁ দুঅালৰ পৰা আমি এই স্কুৱেৰ দুটা উঠাই দিছোঁ বা গুচাই দিছোঁ গুচাই দিয়াৰ পিছত আমাৰ ইয়াত কি থাকিল ইকুৱেল ফ'ৰ থাকিল অৰ্থাৎ ৰুট এক্স মাইনাছ ওৱান বাই ৰুট এক্সৰ ভেলুটো থাকিল আমাৰ কিমান ফ'ৰ তেনেহ'লে এইটো ক'ত আছে অপশ্যন এত আছে গতিকে এইটোৱে হ'ল আমাৰ কাৰেক্ট আনচাৰ এই মই পৰৱৰ্তী দুই নম্বৰ প্ৰশ্নটো লৈছোঁ সেইটো হ'ল তলত দিয়া কোণ তিনিটা কোণেৰে এটা ত্ৰিভোজ আঁকিব নোৱাৰি আমি জানো সকলোৱে যে ত্ৰিভুজ এটাৰ তিনিটা কোণ থাকে এনেকুৱা তিনিটা কোণ থাকে ত্ৰিভুজ এটাৰ আৰু তিনিটা কোণৰ সমষ্টি সদায় আমি জানো বা যোগ ফল ওৱান এইট্টি ডিগ্ৰী ইয়াত যিহেতু তিনিটা কোণৰ সমষ্টি ওৱান এইট্টি ডিগ্ৰী গতিকে আমাৰ ইয়াত দিয়া আছে প্ৰশ্ন যে এটা ত্ৰিভুজ আঁকিব নোৱাৰি অৰ্থাৎ বন্ধুসকল অপশ্যন এ জি তিনিটা কোণ দিয়ে আছে এই তিনিটা কোণ যদি যোগ কৰা হয় তেনেহ'লে এইটো যোগ কৰিলে চাব ওৱান নাইনটি ডিগ্ৰী আহিব আৰু বাকী অপশ্যন চিত যি তিনিটা কোণ দিয়া আছে এই কোণ তিনিটা যোগ কৰিলে ওৱান এইট্টি ডিগ্ৰী আহিব একেদৰে বি অপশ্যনত যি তিনিটা কোণ দি আছে এইখিনি যোগ কৰিলে ওৱান এইট্টি ডিগ্ৰী আহিব চিমিলাৰলি অপশ্যন ডিত যি তিনিটা কোণ দি আছে এইখিনি এই তিনিটা কোণ যোগ কৰিলে ওৱান এইট্টি ডিগ্ৰী আহিব যিহেতু আমি জানো যে ত্ৰিভোজ এটা আঁকিবলৈ হ'লে তিনিটা কোনো সমষ্টি সদায় ওৱান এইট্টি ডিগ্ৰী হ'ব লাগে ইয়াত যিহেতু কেৱল এটা ভিন্ন হৈ গ'ল ওৱান নাইণ্টি ডিগ্ৰী আহি গ'ল গতিকে ওৱান নাইণ্টি ডিগ্ৰীৰে এটা আমি ত্ৰিভোজ আঁকিব নোৱাৰি সেইকাৰণে অপশ্যন এটোৱে হ'ল আমাৰ কাৰেক্ট আনচাৰ তিনি নম্বৰ প্ৰশ্নটোৱে আগবাঢ়িছোঁ এইটো দি আছিল এনেকুৱা ধৰণৰ টুৱেণ্টি চেভেন হৰণ বন্দনীৰ ভিতৰত নাইন হৰণ থ্ৰী এতিয়া ইয়াৰ শুদ্ধত্বটো দিয়াৰ কাৰণ আমি কি কৰিম প্ৰথমতে বন্দনীৰ কামটো আগত কৰি ল'ম ইয়াত যিহেতু নাইন হৰণ থ্ৰী দিয়া আছে গতিকে থ্ৰীৰে যদি আমি ডাইৰেক্ট ইয়াত যদি আমি এইটো কাটি দিওঁ তেনেহ'লে তিনি তিনিগুণ ন আহিব আকৌ যিহেতু ইয়াত হৰণ আছে গতিকে আকৌ থ্ৰীৰে যদি ইয়াক যদি আকৌ কাটি দিয়া যায় তিনি ন গুণ সাতাইছ হ'ব অৰ্থাৎ নাইন ক'ত আছে ছিট আছে গতিকে চিটেই হ'ল আমাৰ কাৰেক্ট আনচাৰ অকল এইবাৰ আমি চাৰি নম্বৰ প্ৰশ্নটো লৈছোঁ এইটো এনেকুৱা দিয়া আছিলে যে নাইন আৰু ফিফটিনৰ লঘিষ্ঠ সাধাৰণ গুণিতক হল অপশ্যন এ ফৰ্টি ফাইভ অপশ্যন বি ফিফটি অপশ্যন চি ফিফটি ফাইভ অপশ্যন ডি ছিক্সটি তেনেহ'লে ইয়াৰ কোনটো শুদ্ধ হ'ব আমি কেনেকৈ নিৰ্ণয় কৰিম আৰু ইয়াতে এটা কথা মন কৰিবলগীয়া লঘিষ্ঠ সাধাৰণ গুণিতকৰ আৰু সংক্ষেপ নাম যিটো আছিলে এইটো এনেকুৱা ল হা এইটো গু এনেকুৱা নামটো ভালকৈ মনত ৰাখিব ইয়াত যিটো নাইন দি আছে প্ৰথম সংখ্যাটো ইয়াত যদি আমি ভাঙি দিওঁ এনেকৈ অৰ্থাৎ গুণ হিচাপত যদি লিখোঁ তিনি পুৰণ তিনি আকৌ এটা দি আছে ফিফটিন ফিফটিন যদি লিখোঁ এনেকৈ তিনি পুৰণ পাঁচ ইয়াত তিনি পাঁচ গুণ পোন্ধৰ এতিয়া আমি এই এলচিয়াম বা লা গুকে গু কেনেকৈ আমি নিৰ্ণয় কৰিম যে প্ৰথমতে যিকেইটা সংখ্যা দিয়া থাকে অৰ্থাৎ ইয়াত দুটাই সংখ্যা দিয়া আছে দুটা সংখ্যাৰ মাজৰ পৰা আমি এটা কাম কৰিম ইয়াত কি কি মিল আছে অৰ্থাৎ তিনি আৰু তিনি যিহেতু মিল আছে অৰ্থাৎ কমন আছে সেইকাৰণে তিনি এটা ল'ম আকৌ যিহেতু ইয়াত দেখা গৈছে তিনিটো ইয়াত নাই সেইকাৰণে তিনিটো ল'ব লাগিব যিহেতু ফাইভ ইয়াত আছে যদিও ইয়াত নাই সেইকাৰণে ফাইভটো ল'ম এতিয়া এই তিনিটা সংখ্যা গুণ কৰি দিলে যি হ'ব সেইটোৱে হ'ব আমাৰ ল হা গু এতিয়া তেনেহ'লে তিনি তিনি গুণ ন আৰু পাঁচ ন গুণ ইয়াত কিমান হ'ব পঞ্চল্লিছ অৰ্থাৎ পঞ্চল্লিছটো হ'ল আমাৰ কি ল হা গু এতিয়া পঞ্চল্লিছ ক'ত আছে অপশ্যন এত আছে গতিকে এইটোৱে হ'ল আমাৰ কাৰে এইবাৰ ফাইভ নম্বৰ প্ৰশ্নটো লৈছোঁ এইটো দিয়া আছিলে এনেকুৱা ধৰণৰ ওৱান পইণ্ট ডাবল ফ'ৰ ডিভাইডেড বাই ওৱান পইণ্ট টু এইটো কেনেকৈ আমি সমাধান কৰিম অপশ্যন এ বি আৰু চি ডি দিয়া আছে তেনেহ'লে শুদ্ধত্বটো কেনেকৈ নিৰ্ণয় কৰিম এইটো অতি সহজতে এইটো নিৰ্ণয় কৰিব পৰা যায় ওৱান পইণ্ট ফ'ৰ ফ'ৰ দি আছে আৰু হৰণ তলত দি আছে ওৱান পইণ্ট টু এতিয়া যদি আমি এটা কাম কৰোঁ ডাইৰেক্ট যদি এনেকৈ আমি হয়তো কেঞ্চেল কৰি দিওঁ তেনেহ'লে আমি জানো বাৰং বাৰং কিমান হ'ব এশ চৌচল্লিছ আৰু ইয়াত এটা দশমিক বঢ়াই দিলে হৈ গ'ল অৰ্থাৎ আমি যদি এটা কাম কৰোঁ ওৱান পইণ্ট টু আৰু ওৱান পইণ্ট টু এইটো যদি আকৌ গুণ কৰি দিওঁ তেনেহ'লে বাৰং বাৰং ইয়াত কিমান হ'ব ওৱান ফৰ্টি ফ'ৰ যিহেতু দশমিকৰ ক্ষেত্ৰত ইয়াতো এক ঘৰ আছে ইয়াতো এক ঘৰ আছে দুই ঘৰ পিছত এনেকৈ বঢ়াই দিলে হৈ গ'ল অৰ্থাৎ শুদ্ধ উত্তৰটো হ'ব আমাৰ অপশ্যন এ এইটোৱে হ'ল শুদ্ধ উত্তৰ ছিক্স নম্বৰ প্ৰশ্ন দি আছিলে এনেকুৱা ধৰণৰ এন এম ই আই চি টি কোনটো বৰ্ষত আৰম্ভ কৰা হৈছিল অপশ্যন এ বি চি ডি ইয়াত দিয়া আছে গতিকে এইটো কেৱল মনত ৰাখিলে হ'ল যে বৰ্ষটো হ'ল দুই হাজাৰ নয় অৰ্থাৎ এ অপশ্যন এইবাৰ ছেভেন নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ এইটো দিয়া আছিল এনেকুৱা ধৰণৰ দুটা নিৰ্দিষ্ট বিন্দুৰ মাজেৰে কেইডাল সৰলৰেখা আঁকিব পাৰি অপশ্যন এ ওৱান অপশ্যন বি টু অপশ্যন চি থ্ৰী অপশ্যন ডি ফ'ৰ আমি এনেকুৱা যদি দুডাল দুটা বিন্দু লওঁ এনেকুৱা দুটা নিৰ্দিষ্ট বিন্দু লোৱা হ'ল এতিয়া ইয়াৰ মাজেৰে যদি আমি সৰলৰেখা এনেকৈ আঁকি দিওঁ তেনেহ'লে দেখা যায় দুটা নিৰ্দিষ্ট বিন্দুৰ মাজেৰে কেৱল মাত্ৰ এ এডালহে সৰলৰেখা আমি টানিব পাৰি গতিকে আমাৰ অপশ্যন এটোৱে হ'ল আমাৰ কাৰেক্ট আনচাৰ বন্ধুসকল এইবাৰ আমি এইট নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ এইটো একেবাৰে ইজি প্ৰশ্ন দিয়া আছিলে যিটো আছিলে নেকি যুগ্ম মৌলিক সংখ্যাটো হ'ল অপশ্যন এ জিৰ' হ'ব নে অপশ্যন বি ওৱান হ'ব নে অপশ্যন চি টু হ'ব নে অপশ্যন ডি থ্ৰী হ'ব আমি সকলোৱে জানো যে মৌলিক সংখ্যাবোৰ সদায় টুৰ পৰা ষ্টাৰ্ট হয় এনেকৈ টু থ্ৰী ফাইভ এনেকৈ গৈ থাকিব মৌলিক সংখ্যাবোৰ অৰ্থাৎ আমি এটা কথা সদায় মনত ৰাখিব লাগিব যে যুগ্ম সংখ্যা ইয়াত যিহেতু কোৱা হৈছে যুগ্ম মৌলিক কোৱা হৈছে অৰ্থাৎ যুগ্ম সংখ্যা বুলি ক'লে অৰ্থাৎ যুগ্ম মৌলিক বুলি ক'লে আমি এটাই জানো যে সেইটো হ'ল টু টু আমাৰ এইটো হ'ল আটাইতকৈ সৰু ক'বলৈ গ'লে যুগ্ম সংখ্যাও ক'ব পাৰি আকৌ মৌলিক সংখ্যাও ক'ব পাৰি গোণাৰ ক্ষেত্ৰত কাৰণ টু ইয়াত টুতকৈ আৰু যিমান ডাঙৰ যুগ্ম সংখ্যা আছে গোটেইবিলাক মৌলিক সংখ্যা নহয় এটাই মাত্ৰ যুগ্ম সংখ্যা আছে মৌলিক যিটো হ'ল আমাৰ টু গতিকে টুৱে হ'ল আমাৰ আটাইতকৈ সৰু মৌলিক সংখ্যা আৰু এইটোৱে হ'ল যুগ্ম গতিকে অপশ্যন চিটোৱে হ'ল আমাৰ কাৰেক্ট আনচাৰ এইবাৰ আমি নাইন নম্বৰ প্ৰশ্নটো লৈ আগবাঢ়িছোঁ এইটো দি আছিলে এনেকুৱা ধৰণৰ এটা বৰ্গৰ বাহু হাফ চেণ্টিমিটাৰ হ'লে পৰিসীমা হ'ব অপশ্যন এ ওৱান চেণ্টিমিটাৰ নে অপশ্যন বি টু চেণ্টিমিটাৰ নে অপশ্যন চি ওৱান হাফ অৰ্থাৎ ডেৰ চেণ্টিমিটাৰ নে অপশ্যন ডি টু হাফ অৰ্থাৎ আঢ়াই চেণ্টিমিটাৰ এইটো আমি কেনেকৈ নাই কৰিম যে প্ৰথমতে আমি জানো সকলোৱে যে এটা বৰ্গ এনেকৈ আমি আঁকি লৈছোঁ সুবিধাৰ কাৰণে বহুতেৰে সুবিধা হ'ব পাৰে বৰ্গ আমি জানো যে বৰ্গৰ চাৰিওটা বাহু কি থাকে সদায় সমান থাকে এইটো মনত ৰাখিলে হ'ল ইয়াত যিহেতু বৰ্গৰ এটা বাহুৰ মাপ দি আছে হাফ চেণ্টিমিটাৰ অৰ্থাৎ গোটেইকেইটা এনেকৈ আমি হাফ চেণ্টিমিটাৰে হ'ব ইয়াতে যিকেইটা দি আছে গোটেইকেইটা বাহুৰ মাপ হাফ চেণ্টিমিটাৰ হাফ চেণ্টিমিটাৰ হ'ব এতিয়া যিহেতু কোৱা হৈছে পৰিসীমা পৰিসীমাটো হ'ল অৰ্থাৎ চাৰিটা বাহুৰ মাপ যোগ কৰি যি হ'ব সেইটোৱে হ'ল বৰগৰ পৰিসীমা তেনেহ'লে ইয়াত আছে এইটো চে ধৰি লৈছোঁ ইয়াতে আধা দিয়া আছে এই আধা আৰু এই আধা যোগ কৰিলে এক চেণ্টিমিটাৰ হ'ল আকৌ এই আধা আৰু এই আধা যোগ কৰিলে এক চেণ্টিমিটাৰ গতিকে এক আৰু এক যোগ কৰিলে দুই চেণ্টিমিটাৰ গতিকে দুই ক'ত আছে অপশ্যন বিত আছে গতিকে বিটোৱে হ'ল আমাৰ কাৰেক্ট আনচাৰ বন্ধুসকল এইবাৰ মই দহ নম্বৰ কুৱেশ্যনটোলৈ আগবাঢ়িছোঁ এইটো হ'ল এটা বৰ্গৰ বাহুৰ দৈৰ্ঘ্য এ হ'লে কালি হ'ব অপশ্যন এ এ নে অপশ্যন বি এ স্কুৱাৰ নে অপশ্যন চি টু এ নে অপশ্যন ডি ফ'ৰ এ এইটো আগৰ নিচিনাকেই আমি এনেকৈ বৰগটো আঁকি লৈছোঁ বৰগৰ এই এইটো যিহেতু দিয়ে আছে বাহুৰ দৈৰ্ঘ্য অৰ্থাৎ আমি আগৰ প্ৰশ্নটোত আলোচনা কৰিলোঁ অলৰেডি যে প্ৰতিটো বাহুৰ মা ভাদাই কি থাকে বৰগৰ সমান থাকে অৰ্থাৎ এটা যদি এ থাকে তেনেহ'লে গোটেইবিলাক এ এতিয়া আমি যিহেতু কালি কোৱা হৈছে আমি বৰ্গৰ কালি বুলি ক'লে আমি যিকোনো দুটা ছাইড আমি গুণ কৰি দিলে হৈ গ'ল অৰ্থাৎ এইটো এটা চাইড আৰু এইটো এটা চাইড এনেকৈ যদি আমি দুটা গুণ কৰি দিওঁ অৰ্থাৎ এ পুৰণ এ অৰ্থাৎ বৰ্গৰ কালিৰ যিটো ফৰ্মুলা হ'ল এইটো বাহু স্কোয়াৰ বাহু স্কোয়াৰ মানে এটা বাহু যিহেতু মাপ এ আছে গতিকে এ পূৰণ এ ইকুৱেল কি হ'ব এ স্কুৱাৰ হ'ব গতিকে এই স্কোয়াৰ ক'ত আছে অপশ্যন বিত আছে গতিকে বি টিয়ে হ'ল এইবাৰ এঘাৰ নম্বৰ এটা প্ৰশ্ন লৈছোঁ এইটো দিয়া আছিল এনেকুৱা ধৰণৰ যে তলৰ কণ্ট্ৰ প্ৰকৃত ভগ্নাংশ অপশ্যন এ বি চি ডি দিয়া আছে ইয়াত চাৰিওটাই ভগ্নাংশ আমি ইয়াত প্ৰথম কথাটো হ'ল এইটোৱে যে প্ৰকৃত ভগ্নাংশ আমি কেনেকৈ নিৰ্ণয় কৰিম যে প্ৰকৃত ভগ্নাংশ সদায় মনত ৰাখিব যিহেতু আমি জানো যে ভগ্নাংশ এটাৰ ওপৰতটো কোৱা হয় লফ এনেকৈ ওপৰতটো লফ কওঁ আৰু তলত যি থাকে সেইটো কোৱা হয় হৰ অৰ্থাৎ লফ যেতিয়া হৰতকৈ সদায় সৰু থাকিব সেইটোৱে হ'ল আমাৰ প্ৰকৃত ভগ্নাংশ গতিকে ইয়াত অপশ্যন এত যিহেতু হাফ আছে অৰ্থাৎ ইয়াত আমাৰ হৰটো ল'বকৈ ডাঙৰ আছে অৰ্থাৎ লব যিহেতু সৰু আছে সেইকাৰণে অপশ্যন এটোৱে হ'ল আমাৰ কাৰেক্ট আনচাৰ তেতিয়া বন্ধুসকল টুৱেলভ নম্বৰ এটা প্ৰশ্ন লৈছোঁ সেইটো দিয়া আছিলে এনেকুৱা ধৰণৰ যে টুৱেলভ আৰু থাৰ্টিৰ সাধাৰণ উৎপাদক হ'ল অপশ্যন এ ছিক্স নে অপশ্যন বি টুৱেলভ নে অপশ্যন চি ফিফটিন নে অপশ্যন ডি থাৰ্টি আমি জানো এইটো সাধাৰণ উৎপাদক কেনেকৈ নিৰ্ণয় কৰে যিহেতু ইয়াত টুৱেলভ দিয়া আছে টুৱেল্ভ যদি আমি এনেকৈ যদি গুণ হিচাপত যদি লিখি দিওঁ এনেকৈ ছয় দুই গুণ বাৰ হ'ব আকৌ ইয়াত যিহেতু থাৰ্টি দি আছে থাৰ্টি যদি আমি অলপ এনেকৈ গুণ হিচাপত ভাঙি দিওঁ তেনেহ'লে ইয়াত হ'ব ছয় পাঁচ গুণ ইয়াত হ'ব থাৰ্টি অৰ্থাৎ ত্ৰিছ এতিয়া এই সাধাৰণ উৎপাদক ইয়াৰ অৰ্থটো হ'ল আমি যিহেতু কওঁ কমন বা এইটো ডাইৰেক্ট লিখিলোঁ যে কমন ফেক্টৰ কমন ফেক্টৰ অৰ্থাৎ কমন ইয়াৰ পৰা কমন যিটো সেইটোৱে হ'ল আমাৰ সাধাৰণ উৎপাদক তেনেহ'লে এই দুটা সংখ্যাৰ মাজত কি কি মিল আছে যিহেতু ছিক্স আৰু ছিক্স মিল আছে গতিকে কমন যিহেতু ছিক্স আছে এই ছিক্সটোৱে হ'ল এই দুটা টুৱেলভ আৰু থাৰ্টিৰ সাধাৰণ উৎপাদক অৰ্থাৎ ছিক্স ক'ত আছে অপশ্যন এত আছে গতিকে এ এটোৱে হ'ল আমাৰ কাৰেক্ট আনচাৰ আমি থাৰ্টি নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ এইটো এনেকুৱা ধৰণৰ দিয়া আছিলে যে এটা ঘনকৰ আইতন ছিক্সটি ফ'ৰ চেণ্টিমিটাৰ কিউব হ'লে ঘনকটোৰ বাহুৰ দৈৰ্ঘ হ'ল অপশ্যন এ টু চেণ্টিমিটাৰ হ'ব নে অপশ্যন বি ফ'ৰ চেণ্টিমিটাৰ হ'ব নে অপশ্যন চি ছিক্স চেণ্টিমিটাৰ হ'ব নে অপশ্যন ডি এইট চেণ্টিমিটাৰ হ'ব তেনেহ'লে ইয়াত যিহেতু দিয়া আছে ঘনক গতিকে বন্ধুসকল আমি কাষত ঘনকৰ এটা আমি ডায়গ্ৰাম ইয়াত আঁকি লোৱাৰ কাৰণে চেষ্টা কৰিছোঁ এনেকুৱা আমি ঘনক এটা আমি আঁকি লৈছোঁ ঘনক এনেকুৱা ধৰণৰ ঘনক আঁকি লৈছোঁ আমি এইটো ঘনক হৈ গ'ল গতিকে আমি সদায় এটা মনত ৰাখিব লাগিব যে ঘনক বুলি ক'লে যে ইয়াৰ কি ধৰিব লাগিব দৈৰ্ঘ আকৌ প্ৰস্থ এইটো যেনিবা প্ৰস্থ আকৌ এইটো হ'ল উচ্চতা অৰ্থাৎ দৈৰ্ঘ্য প্ৰস্থ আৰু উচ্চতা ঘনক এটাৰ যদি সমান থাকে তাৰমানে ইয়াৰ এল মানে লেংথ ব্ৰীথ ইকুৱেল এইচ অৰ্থাৎ হাইট দৈৰ্ঘ্য প্ৰস্থ আৰু উচ্চতা যদি সমান থাকে তেনেহ'লে তাক আমি কি কওঁ ঘনক বুলি কওঁ আকৌ ঘনকটো যেনেকুৱা ধৰণৰ আমি কওঁ যে ঘনক ছাপ'জ আমি যদি ধৰোঁ লুডু গুটি বা ডাইচৰ গুটি যি আছে এইবিলাকে কি হয় আমাৰ ঘনক অৰ্থাৎ মনত ৰাখিব এনেকুৱা ধৰণৰ যে যি বস্তুটোৰ দৈৰ্ঘপ্ৰস্থ আৰু উচ্চতা সমান থাকে তেনেহ'লে সেই বস্তুটোৱে হ'ল আমাৰ কি ঘনক আকৃতিৰ ইয়াত যিহেতু দৈৰ্ঘ যদি আমি চে ধৰি লওঁ এইটো এল এই ঘনক্ৰ দৈৰ্ঘ্য অৰ্থাৎ দৈৰ্ঘ্যটো যদি এল হয় তেনেহ'লে ইয়াৰ প্ৰস্থটো কিমান হ'ব এল আকৌ উচ্চতাটো কিমান হ'ব এল অৰ্থাৎ আইতন বুলি ক'লে যে এই তিনিটা গুণ কৰিব লাগিব অৰ্থাৎ দৈৰ্ঘ পূৰণ প্ৰস্থ পূৰণ উচ্চতা অৰ্থাৎ ইয়াত যিহেতু এল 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 আছে গতিকে দৈৰ্ঘ্য যদি এল পূৰণ এল পূৰণ এল ধৰা হয় তেনেহ'লে কিমান হ'ব এল কিভ অৰ্থাৎ ঘনকৰ আইতনৰ ফৰ্মুলাটা হ'ল এল কিব এতিয়া ইয়াত যিহেতু দি আছে আইতন কিমান দি আছে ছিক্সটি ফ'ৰ চেণ্টিমিটাৰ কিব গতিকে আমি যদি এনেকৈ লিখোঁ যে এল কিব ইকুৱেল ছিক্সটি ফ'ৰ ইয়াত চেণ্টিমিটাৰ কিব যদি লিখোঁ অৰ্থাৎ ইয়াৰ পিছত এল কিউব এইটো ঠিকে ৰাখিলোঁ ছিক্সটি ফ'ৰ চেণ্টিমিটাৰ কিউব মানে ইয়াত লিখিলোঁ ফ'ৰ এটা লিখিলে চাৰি চাৰি গুণ ষোল্ল চাৰি ষোল্ল কিমান হ'ব ছিক্সটি ফ'ৰ অৰ্থাৎ ফ'ৰ চেণ্টিমিটাৰ লিখি পেলাই ইয়াতে কিউব দিয়া যায় অৰ্থাৎ এতিয়া দুঅফালৰ পৰা ঘনক উঠাই দিলে অৰ্থাৎ ঘন মূল ল'লে তেনেহ'লে এল ইকুৱেল কিমান হ'ব ফ'ৰ চেণ্টিমিটাৰ হ'ব গতিকে এই ঘনকটোৰ দৈৰ্গ তেতিয়া কি হ'ব ফ'ৰ চেণ্টিমিটাৰ হ'ব তেনেহ'লে ফ'ৰ চেণ্টিমিটাৰ ক'ত আছে অপশ্যন বিত আছে গতিকে বি টি হ'ল আমাৰ সেইকাৰণে কাৰেক্ট আনচাৰটো ধৰা হ'ল দুটা সংখ্যাৰ লহাগু আৰু গঢ়া ক্ৰমে দুইশ ইয়াত ছিয়ৰ আৰু তিনি যদি তাৰে এটা সংখ্যাৰ এক তৃতীয়াংশৰ মান টুৱেণ্টি থ্ৰী হয় তেন্তে আনটো সংখ্যা হ'ল অপশ্যন এ টেন হ'ব নে অপশ্যন বি টুৱেণ্টি থ্ৰী হ'ব নে অপশ্যন চি টুৱেলভ হ'ব নে অপশ্যন ডি নাইণ্টি টু হ'ব এই প্ৰশ্নটোৰ কাৰণে অলপ জটিল দিয়া আছিলে এই প্ৰশ্নটো আমি কেনেকৈ সমাধান কৰিম যে আমি যদি কাষত আমি ডিৰেকশ্যন দিছোঁ যে ধৰা হ'ল সংখ্যা দুটা ক্ৰমে এ আৰু বি এতিয়া প্ৰশ্ন যিহেতু কোৱা আছে ইয়াত যে যদি তাৰে এটা সংখ্যাৰ এক তৃতীয়াংশৰ মান টুৱেণ্টি থ্ৰী হয় অৰ্থাৎ আমি চে ধৰি লৈছোঁ এটা সংখ্যা এ আৰু আনটো সংখ্যা হ'ল বি এতিয়া যদি এৰ এক তৃতীয়াংশ অৰ্থাৎ ওৱান থাৰ্ড যদি কিমান হয় টুৱেণ্টি থ্ৰী হয় ইয়াত কোৱা হৈছে টুৱেণ্টি থ্ৰী হয় গতিকে এৰ ওৱান এক তৃতীয়াংশ ইকুৱেল কিমান হ'ব তেইছ অৰ্থাৎ ইয়াৰ পৰা এ ৰাখি দিলোঁ ওৱান থাৰ্ড অৰ্থাৎ থ্ৰীটো যদি সফল লৈ যাওঁ ইয়াত গুণ হৈ যাব অৰ্থাৎ এৰ মানটো আহি যাব কিমান ছিক্সটি নাইন এতিয়া আমি জানো যে দুটা সংখ্যাৰ পূৰণ ফল সদায় কি হয় লহাগু ইন্টু গহাউ অৰ্থাৎ লহাগু আৰু গহাউৰ পূৰণ ফলটোৱে হ'ব আমাৰ কি দুটা সংখ্যাৰ পূৰণ ফল ইয়াত যিহেতু এটা সংখ্যা অলৰেডি আমি পাই গৈছোঁ এ এৰ ভেলুটো আমি পাই গৈছোঁ ছিক্সটি নাইন গতিকে প্ৰশ্নত যিহেতু কোৱা হৈছে আন্তঃসংখ্যা এতিয়া আন্তঃসংখ্যা তেনেহ'লে আমাক কি লাগে বি লাগে গতিকে ইয়াৰ পৰা যদি আমি বি টো ৰাখি দিওঁ তেনেহ'লে এ তলত গৈ হৰণ হ'ব আৰু ওপৰত লহা গু ইন্টু গহাও থাকি গ'ল এতিয়া প্ৰশ্ন দিয়া মতে লহা গুটো কিমান আছিল ইয়াত লহাগুটো ইয়াত দিয়া আছে টু ছেভেণ্টি ছিক্স গতিকে ইয়াত আমি লিখি দিলোঁ টু ছেভেণ্টি ছিক্স ইণ্টু গহাউ গহাউ কিমান দি আছে থ্ৰী গতিকে ইয়াত থ্ৰী বহাই দিলোঁ এতিয়া যদি এইখিনি আমি কাটি দিওঁ কেঞ্চেল কৰি দিওঁ ইয়াত থ্ৰী থ্ৰীৰে এইটো হৰণ কৰিলে তিনি দুই গুণ ছয় তিনি তিনি গুণ ন আহিব এতিয়া আকৌ টুৱেণ্টি থ্ৰিৰে যদি টু ছেভেণ্টি ছিক্সক ভাগ কৰা হয় তেনেহ'লে ইয়াত আহিব টুৱেলভ অৰ্থাৎ ইয়াৰ পৰা দেখা গ'ল বিৰ মান টু কিমান হ'ল টুৱেলভ অৰ্থাৎ বিৰ মান টুৱে হ'ল আনটো সংখ্যা গতিকে যিহেতু টুৱেলভ হ'ল টুৱেলভ ক'ত আছে অপশ্যন চিত আছে গতিকে সেইকাৰণে অপশ্যন চি টুৱে হ'ল আমাৰ কাৰেক্ট আনচাৰ এই ভিডিঅ'টোৰ শেষৰ প্ৰশ্নটো লৈছোঁ সেইটো পোন্ধৰ নম্বৰ প্ৰশ্ন এইটো হ'ল এজন দোকানীয়ে এটা বস্তুৰ কিনা দামতকৈ থাৰ্টি পাৰ্চেণ্ট বৃদ্ধি কৰে কিন্তু বিক্ৰীৰ সময়ত টেন পাৰ্চেণ্ট হ্ৰাস কৰে তেওঁৰ লাভ হয় অপশ্যন এ টুৱেণ্টি ওৱান পাৰ্চেণ্ট নে অপশ্যন বি টুৱেণ্টি পাৰ্চেণ্ট নে অপশ্যন চি এইটিন পাৰ্চেণ্ট নে অপশ্যন ডি ছেভেণ্টিন পাৰ্চেণ্ট গতিকে ইয়াৰ কাৰণে আমি কি কৰিম প্ৰথমতে আমি ছাইডত ধৰি লৈছোঁ যে বস্তুটোৰ কিনা দাম কিমান এশ টকা এতিয়া যদি আমি চিন্তা কৰোঁ বস্তুটোৰ যদি দোকানীজনীয়ে যদি এশ টকাত বস্তুটো কিনে তেনেহ'লে ইয়াত কি কোৱা হৈছে থাৰ্টি পাৰ্চেণ্ট আকৌ কি কৰিলে দোকানীজনে বৃদ্ধি কৰিলে এতিয়া অৰ্থাৎ এশ টকাৰ যদি থাৰ্টি পাৰ্চেণ্ট বৃদ্ধি কৰা হয় অৰ্থাৎ থাৰ্টি পাৰ্চেণ্ট ইয়াৰ অৰ্থটো হ'ল এশ টকাত কিমান বৃদ্ধি কৰিছে ত্ৰিছ টকা তেনেহ'লে ইয়াত এশ টকা যিহেতু ধৰি লোৱা হৈছিলে আকৌ ত্ৰিছ টকা বৃদ্ধি কৰিলে গতিকে থাৰ্টি পাৰ্চেণ্ট বৃদ্ধি কৰিলে হ'ব কিমান টকা ওৱান থাৰ্টি অৰ্থাৎ এশ ত্ৰিছ টকা হ'ল এতিয়া আকৌ দোকানীজনে কি কৰিলে যেতিয়া বস্তুটো যেতিয়া বিক্ৰী কৰিব বিক্ৰী কৰাৰ সময়ত কি কৰিলে টেন পাৰ্চেণ্ট আকৌ হ্ৰাস কৰিলে অৰ্থাৎ ৰেহাই কৰি দিলে তেনেহ'লে এশ ত্ৰিছ টকা ইয়াৰ পৰা যদি আমি টেন পাৰ্চেণ্ট ৰেহাই কৰি দিওঁ তেনেহ'লে ইয়াত কিমান হ'ব ইয়াত টেন পাৰ্চেণ্ট ৰেহাই কৰা হ'ব ওৱান থ্ৰী জিৰ' ইয়াৰ পৰা টেন পাৰ্চেণ্ট ৰেহাই কৰিলে কিমান হ'লাই চাওঁ যে টেন বাই অৰ্থাৎ হাণ্ড্ৰেড লিখিলোঁ ডাইৰেক্ট এতিয়া শূন্য দুটা কেঞ্চেল কৰি ইয়াত ওলাব কিমান থাৰ্টিন অৰ্থাৎ এশ ত্ৰিছ টকা ইয়াত আছিলে বিক্ৰীৰ সময়ত কিমান টকা ৰেহাই কৰিলে থাৰ্টি টকা অৰ্থাৎ তেৰ টকা ৰেহাই কৰিলে ইয়াৰ পৰা যদি থাৰ্টিন মাইনাছ কৰি দিওঁ তেনেহ'লে কিমান হ'ব দহৰ পৰা তিনি গ'লে সাত ইয়াত দুয় দুই থাকিল দুইৰ পৰা এক গ'লে এক আৰু ইয়াত থাকিল এক অৰ্থাৎ দেখা গ'ল ইয়াত কিমান ওৱান ওৱান ছেভেন অৰ্থাৎ এশ সত্তৰ টকা হ'ল অৰ্থাৎ দোকানীজনে যেতিয়া বস্তুটো বিক্ৰী কৰিলে টেন পাৰ্চেণ্ট হেৰাহত তেতিয়া কিমান টকা পালে এশ সত্তৰ টকা যিহেতু প্ৰথমতে আমি ধৰি লৈছিলোঁ যে বস্তুটোৰ কিনাৰ দাম কিমান আছিলে এশ টকা ইয়াত হৈ গ'ল এশ সত্তৰ টকা অৰ্থাৎ কিমান বাঢ়িল সত্তৰ টকা অৰ্থাৎ দোকানীজনৰ লাভ হ'ল কিমান টকা সত্তৰ টকা কিমান এশৰ ভিতৰত অৰ্থাৎ এশৰ ভিতৰত যিহেতু সত্তৰ টকা হৈ গ'ল গতিকে কিমান শতাংশ তেনেহ'লে লাভ কৰিলে ছেভেণ্টিন পাৰ্চেণ্ট ক'ত আছে অপশ্যন ডিত আছে সেইকাৰণে ডিটোৱে হ'ল আমাৰ কাৰেক্ট আনচাৰ যি কি নহওক বন্ধুসকল মই এই ভিডিঅ'টোৰ জৰিয়তে পোন্ধৰটা প্ৰশ্নৰ উত্তৰ দিয়াৰ চেষ্টা কৰিলোঁ হয়তো ইয়াৰ মাজতে ভুলটো দি কিবা ৰৈ যাব পাৰে তাৰ কাৰণে আপোনালোকে আঙুলিয়াই দিলে মই পৰৱৰ্তী ভিডিঅ'ত সেইবিলাক সুদৌ কৰাৰ চেষ্টা কৰিম ধন্যবাদ